হেল্ল' এভৰি ওৱান, সকলোকে গুড ইভিনিং জনালোঁ। আমাৰ হাত মুচিবলৈ গামোচা নাই নহয়, ইয়াত দেখিছে সেইখন আমাৰ হাত মোচা গামোচা ধুনুৰ পেণ্টটোকে অপাৰেশ্যন কৰিলে ডেট গামোচা এখনো নাই আমাৰ, বহু মানে কি ক'ম আৰু। আমাৰ ধুনু আজি কি হ'ল মানে, ৰুটি খাই আছিলে, ৰুটি বনাইছিলে দেউতাকে, ৰুটি খাই থাকোঁতে কটককৈ দাঁত এটা ভাগি থাকিলে নহয়, এতিয়া তাৰপিছত মোৰো এইটো হেৰি হ'ল দেই, জ্ঞান পাব, তাৰপৰা কটককৈ দাঁতটো ভাগি গ'ল। তাৰপিছত মই ভাবিছোঁ কি হ'ল আকৌ ৰুটিটোত কেনেকৈ শিলগুটি সোমালে বোলো, শিল চিল ওলালি নেকি ৰুটিৰ, ৰুটি হয় নাই ধুনু, তেনেকৈ ভাবিছোঁ আৰু। কি মানুহে বোলো, কেনেকুৱা বোলো আটা আনিছে, পেকেটত বোলো শিলগুটি সোমাই আছিলে, তেনেকৈ ভাবিছোঁ আৰু। তেতিয়া কৈছে মাহবো বোলে হেৰি দাঁত এটা ভাঙিলে, কৈছে অঁ ভালেই হ'ল, ভালেই হ'ল দেই, কৃষ্ণ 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 ভালেই হ'ল বোলো, পইচা 200 টকা বাচিলে, হয়নে নহয় ধুনু? ধুনু কৈ দিয়া, 200 টকাটো কেনেকৈ বাচিলে কৈ দিয়া। না 500 টকা বাচিলে। অঁ 500 টকাই বাচিলে, কেনেকৈ পাব দিয়াচোন 500, সঁচাকৈ 500 টকাই বাচিলে। মানে ডক্টৰে চাৰ্জ লয় 200 টকা, ভাঙোতে 200 টকা হয় নাই, আকৌ ORS বুলি কিবা কি বুলি 500 টকা, আকৌ তেল ভৰালে 500 টকা, 1000 টকা দে। মানে কথাটো হ'ল, লংকাত থাকোঁতে তাৰ 2টা দাঁত লৰি আছিলে আৰু, কাকো চুব নিদিয়ে নহয় ভয়তে, প্ৰথম যে সি ভাবিছে আৰু ঢেৰ তেজ ওলাব, তেজ ওলালে বুলি ক'লে আৰু তাৰ জীয় উৰি উৰি যাব, তাৰপিছত ডক্তৰৰ ওচৰলৈ লৈ গ'লোঁ। তাৰপৰা ডক্তৰ কৈ দিয়া, তুমি ডক্তৰৰ ওচৰত কি কৰিলা? এইকেইটা দাঁত ডক্তৰৰ ওচৰলৈ লৈ গ'লোঁ আৰু, তাৰপিছত ডক্তৰে কিবা এনেকৈ ঠাণ্ডা হেৰি এটা লগাই দিয়ে হয় নাই, বিষটো অনুভৱ নকৰিবলৈ, অঁ চকলেট নিচিনা এটা টুপি দি আইচক্ৰীম খাব দিলে, আইচক্ৰীম খাবলৈ দিলে, অঁ তাৰপিছত আইচক্ৰীম খাব দিছে মানে ঠাণ্ডা হ'বৰ কাৰণে। তাৰপিছত হাকোটা এটা লৈ পেলাই ন এটাকৈ ভাঙি দিলে, একো গমেই নাপালে, সেই তেতিয়াৰ পৰা সি দাঁত সুৰাবলৈ ভয় নকৰে। মানে স্কুলতে স্কুলৰ বাইদেউ এগৰাকীয়ে 2টাই হৰুৱাই দিছে হয় নাই, হৰুৱাই দিলে নাই, অঁ 2টা হৰালে আৰু নিজে এটা হৰি গ'লে, এতিয়ালৈকে 5টা হ'ল তাৰ। ৰাতিপুৱা সোনকালে নুঠো, ৰাতি সোনকালে উঠিম, কি ৰাতি সোনকালে উঠে, ৰাতি সোনকালে উঠে নেকি, ৰাতিপুৱাহে সোনকালে উঠে, ৰাতি উঠে নি, ৰাতিপুৱা দেৰিকে উঠিম, তাৰপিছত শুওঁতে দেৰিকে শুম, ৰাতি দেৰিকে পঢ়িব লাগিব, তাৰপিছত ৰাতিপুৱা তেতিয়া দেৰিকে উঠিলেও কোনো কথা নাই, দেৰিকে উঠিম, চাদৰ দহি গুঠি হৈ গ'ল, জয় জয়তে, আজিও ভগৱানৰ কৃপাৰ গাহৰি মাংস, আলু আলু সিজাৰ পিছতে, মাংস আলু সিজাৰ পিছতে আমি গাজটেঙা দি দিম, গাজটেঙা ঘৰৰ পৰা অনা গাজটেঙা, আকৌ কৰাচোন আকৌ কৰাচোন আকৌ কৰা, আকৌ ইয়াৰ পৰা আহিছোঁ দেই, আকৌ ৱা কি মেজিক হে, আকৌ ৱা বেলেগ মেজিক দেখোন, কি মাংস মেগীহে বনাইছে, সেইজনী মই হয় চা, এজনী মই হয় মইতো ধুনীয়া হয় না, মই এতিয়া বনাব লৈছোঁ কাঁহৰ দৰৱ, কাঁহ হৈ আছে আমাৰ ধুনু, পানী দিছোঁ ইমানকণ, চাই থাকিব দেই কেনেকৈ বনাম,
পানী উতলিছে ইয়াতে আছে তুলসী পাত আদা আৰু জালুক পিচি থৈছোঁ গুড় সেইখিনি এতিয়া দি দিম গুড়টো বেছি হ'ব অলপমান কমাই দিব লাগিব সেইখিনি এতিয়া দি দিম প্ৰথমতে আদা আৰু জালুকটো দি দিছোঁ তাৰপিছত দিছোঁ গুড় গুড়টো গলিব লাগিব যে সেইকাৰণে তাৰপিছত এয়া হেৰিটো দি দিছোঁ তুলসী পাত পূৰা উতলাব উতলাম এতিয়া গুড়টো অলপ বেছিকৈ দিছোঁ কাৰণ সৰু ল'ৰা যে অলপ জ্বলা হ'ব জালুকটো সেইকাৰণে মিঠা হ'লে ভাল হ'ব খাবলৈ এয়া এয়া ধুনীয়াকৈ উতলিলে আৰু পানী প্ৰায় শুকালেই পানী তিনি ভাগৰ দুই অংশ শুকালে তাৰপিছত এয়া মৌজোল আধা চামুচ দি দিছোঁ মৌজোল নাই আচলতে সেইকাৰণে অলপ কমকৈ দি দিছোঁ আৰু মৌজোল দি পেলাই এনেকৈ মিক্স কৰি দিছোঁ এতিয়া গেছৰ ফ্লেমটো কৰিলোঁ আকৌ চামুচটো ভিতৰলৈ সোমাই গ'ল গৰম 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 ধুনুৰ কাৰণে কাঁহৰ দৰৱ ৰেডি হ'ল ইয়াত দেখিছেনে পানী শুকুৱাই শুকুৱাই এক চামুচেই ৰাখি থৈ দিলোঁ যেতিয়া এক চামুচমান থাকিলেগৈ তেতিয়া গেছ অফ কৰিলোঁ তাৰপিছত ধুনীয়াকৈ চেকি দিলোঁ এয়া এইবিলাক ধুনীয়াকৈ চেকনিৰে চেকি দিলোঁ আৰু এতিয়া ধুনুক খুৱাই দিলোঁ উঠিয়া এইফালা পৰি গ'ল আমাৰ ধুনীয়া ধুনীয়াকৈ খাই দিব এতিয়া দেই আ কৰ এনেকৈ দৰৱ খায় নেকি জ্বলা আছেনে অলপমান হৈছে অঁ এতিয়া গুড় নাখাবা এতিয়া গুড় খালে কি হ'ব ভাল পালোঁ ভাল পালোঁ ভাল পালোঁ ভাল